বিশেষকৈ খেতিত এনেকৈ কৈ দেখা পোৱা নাযায় যে আজিকালি সকলোৱে ট্ৰেক্টৰেৰে খেতি কৰে, তো খুব কম সংখ্যক লোকে মানে আপোনাৰ এই গৰুৱেদি মানে এনেকৈ খেতি কৰি আছে। আচলতে পথাৰৰ শুৱনি বুলি ক'লে খেতিৰ এইটোও শুৱনি। গাইজ গুড মৰ্ণিং, তো আজি আপোনালোকক দেখাবলৈ যাইছোঁ যে খেতি পথাৰত গৰুৰে মানে কেনেকৈ হাল বায়। আজিৰ তাৰিখতো হাল বাই আছে, তো মই যাই আছোঁ, তো বহুত জেগাতে আছে কিন্তু খুব কম সংখ্যক লোকে মানে গৰুৰে হাল বাই মানে খেতি কৰে। তো তাৰে ভিতৰত এক অন্যতম ঠাই মই তাত আহি আছোঁ, কাষ্টপাৰা মানে আপোনাৰ সৰুপুৰেদি সুৰকি আহি এনেকৈ কুমাৰপাৰাদি যাই নামটো মানে মই পাহৰি গলোঁ, তো যে নহওক তো আপোনালোক যাই তাতে চিনাকি কৰি দি আছোঁ। আৰু এতিয়া মই যাই আছোঁ মানে কিংকৰ অকল লৈ যাম মানে, তো মৰ্ণিং ফোন কৰিলোঁ বানপানী বয়া কৈছে। তো যিয়ে নহওক খেতি বুলি কলে বহুত বেছি ভাল লাগে, খেতি বুলি কলে মনটো বহুত বেছি ভাল লাগে। তো খেতিৰ বস্তুখিনি আপোনালোক দেখাম আজি যিমানখিনি পাৰো, আৰু লগতে পৰিৱেশটো দেখাই দিম সুন্দৰকৈ। আৰু কি কৰে আহি গেল সুন্দৰকে, তো গুড মৰ্ণিং। কব যে খেতি ভাল পাওঁ নে খেতি প্ৰথম খেতিটো বহুত ভাল পাওঁ আৰু খেতি কৰবা লাগে। আৰু মোৰ হিচাপত আমাৰ যদি ভাৰতক কোনোবাই উদ্ধাৰ কৰিব পাৰে, কাৰণ সেই উদ্ধাৰ কৰিব পৰা কেপাচিটিটো অনলি খেতিৰ আছে মানে ইকনমিকেলি, বেলেগ একোৱেই নাই। কাৰণ আমাক ভাৰতৰ মাটিৰ মানে যিটো উৰ্বৰতা শক্তি আছে বা অসমৰ মাটিৰ, সেই শক্তিটো বিদেশত নাই। কিন্তু বিদেশৰ বহুত দেশত আমাৰ খেতি কৰা কেপাচিটিটো নাই, কিন্তু সিহঁতৰ মানে ৰ মেটেৰিয়েলছ বিলাকৰ আছে, মানে বেটাৰী বনোৱা মেটেৰিয়েল বা পেট্ৰলৰ মেটেৰিয়েল এইবিলাক খনিজ পদাৰ্থ বেছি আছে। তো আমাক খেতিয়ে উদ্ধাৰ কৰিব লাগিব, তো বাচাব লাগিলে খেতি কৰিব লাগিব, যদি ইকনমিকেলি আমি ষ্ট্ৰং হ'ব লাগে। তো যেনে মানে ঠিক তেনেদৰে তোমাৰ যেনেকে পেট্ৰলিয়াম যেনেকে ক'ত আছিলে, এইটো পেট্ৰলটো ক'ত, এইটো মানে আৰবত দেখিব, আৰবত আছে, আচ্ছা আৰবত বেছি আছে, আৰবত ধৰি লওক পেট্ৰল হ'লে তেওঁলোকে এনেকে চলি আছে। তো আমি যদি খেতিটো বেছিকে কৰি আমাৰ খেতিয়ে অপশ্যন আছে, আৰু মানে গাড়ীখন নচলাকৈ চল থাকিব পাৰিব, কিন্তু ভাত নাখোৱাকে ৰুটি নাখোৱাকে থাকিব নোৱাৰে। মানুহে লাগালে চাইকেলে মাৰিলো, আমি লাগালে চাইকেলে মাৰিলো, আজিৰ পৰা 10-20 বছৰ পাছত এই ৰিভলিউচনটো যেতিয়া আহিব না, তেতিয়া পৃথিৱীত মানে পৃথিৱীত ভাৰতে যেতিয়া নাম্বাৰ ওৱান হব খেতিৰ কাৰণে হব, কিন্তু একদিন এইটো চিয়ৰ মই। কিছুমান দৃশ্য দেখা পাইছো, যিটো দৃশ্য দেখা নাপাওঁ, হঠাৎ মানে দাঁত তাত দাঁত ধুই আছে কিবা কিবি মানুহ ওলাই উঠি, আৰু সেই দিয়ক গাঁৱত আহিলে এনে পৰিৱেশ দেখা পাই মানে ব্ৰাছ পেট ৰাস্তাক লাগি লৈ ওলে ওলে এইবোৰ ঘূৰি থাকে আৰু, এইটো বস্তু ভাল লাগে। আৰু টাউনত হলি আৰু নিজৰ আৰু দেখা পাইছে যে গৰুৰে হাল বাই আছে আৰু এইখন মই মৈখন লগাই মানে মাটিটো সমান কৰি আছে। তো খুব সুন্দৰ দৃশ্য এটা আপোনালোকে দেখা পাইছে এইখন পথাৰত। বিশেষকে এইখন গাঁওখনৰ নাম কি আছিলে, গোবিন্দপুৰ। আৰু এখেতসকলে চিনি পায় যদি কোনোবাই NGC নেট কানেকশ্যন লৈছে, তো এখেতক চাগে দেখাই পাইছে। তো ময়ো এনেকৈ আহিছোঁ কানেকশ্যনৰ কাৰণে আহিছোঁ, তো যিয়ে নহওক কানেকশ্যনৰ কাৰণে আনি দিয়ক, মানে ভিডিঅ'টো বনাব আহিছোঁ, তো সেনেকৈ চিনাকি। তো বহুত বেছি ভাল লাগছে আহি কামখিনি দেখা পাই, আৰু মোৰো এতিয়া উৎসাহ ইচ্ছা যাই আছে। লগতে খেতিৰ আজিকালি বিশেষকৈ খেতিত এনেকৈ কৈ দেখা পোৱা নাযায় যে আজিকালি সকলোৱে ট্ৰেক্টৰেৰে খেতি কৰে, তো খুব কম সংখ্যক লোকে মানে আপোনাৰ এই গৰুৱেদি মানে এনেকৈ খেতি কৰি আছে। তো এই বস্তুটো চাবৰ কাৰণে বহুতৰ ইচ্ছা আছে। তো মোক পাৰ্চনেলি কেইটামানে মেছেজ কৰি কৈছিল যে গৰুৱেদি হালব মানে এনেকৈ ভিডিঅ' এটা বনাবা, তো আজি আহি গ'লোঁ, তো আপোনালোক দেখাবলৈ বহুত কষ্ট ফলত আহি গ'লোঁ ৰাতিপুৱা। তো এই বস্তুখিনি কি কৰবা এতিয়া এইখিনি সমান কৰি, নাই তুমি এটা কাম কৰা, উঠি আহা কালি উঠি আহিব লাগিব, কাৰণ ভইচ কোৱালিটিটো চবতকৈ বেষ্ট হ'ব লাগে। তো সেইকাৰণে মানে এখেতক উঠি ভাদিলোঁ, বৰ্তমানতো এইটো ক্লজ কৰা গ'ল। মই এনেকৈ যাব পাৰিম নেকি,
আ ফরি কো ধুবা পারিম তুই এ টিউবেল আছে না রে এখন তো কবার নাই গায়ো তো খেতিত আহি যদি খেতি পথারত নামনু তো বিশেষকে মোক মারব বহুত রাস্তাত লাগ পাই হলেও তো ফাইনালি আহি গেলো আহি কই ঠেলে মারব মোক তো আপনারা দেখা পাইছে তো কিং করে দেখাই আছে সুন্দর করে এটা খুঁজে লাগলো নাকি ইয়ে হ্যাঁ আপনি মার্সিডিজ মজা আছে না আসি বাসি বঢ়িয়া বঢ়িয়া তো কেনেকুৱা পালে মোৰ গানে গৰু গাড়ী মানে গৰু ড্ৰাইভটো চাই গৰু গাড়ীখনৰ তো যে নহওক মানে ইংগৰ কেনে আল্টিমেট চলাইছো ন গাড়ী তো হ বুলি কলে গাড়ীখনে ব্ৰেক মাৰি দিয়ে ক্যাপাসিটি বহুত ভাল বহুত ভাল নেকি আৰু আশা কৰো তুমি অতি সোনকালে গাঁও ছয় মাটি এক বিঘা মান লৈ খেতি তুমি কৰা সঁচাকে কৈছো পাৰবা তুমি ঠাণ্ডা পৰিলেও খেতি গেল হব তো আপনালোকে দেখা পাই আছে যে এইবাৰ এই মুইখন চেঞ্জ কৰি এবাৰ নাঙল লগাইছে তো নাঙলেৰে কিনকে হাল বাই আজি আপোনালোকে অলপ দেখাই আছো তো পুরোনা পদ্ধতিত খেতি করি বেশি ভাল লাগে আসলতে বেশি ভাল মানে কি আর দেখাত ভাল লাগে কিন্তু কষ্ট বেশি হয় কষ্ট বেশি হলেও কিন্তু আর কৃষিটো এনেকে করা আছে বহুত হাজার বছর আগের পরাই তো আসলতে এইটো হাজার বছর নয় হাজার বছর নয় না বেশি হব তো যে নহক এই এই প্রসেসটা বহুত বেশি ভাল লাগে কারণ শুৱনি এটা আনে যে গরু আর হাল আসলতে সেইকারণে আইসো মই আর যদি ট্রেক্টরে ভালে হয় এইটো এইটো সাইড হাল তেতিয়াহলে তো আপনার দেখাই ভালা হয় যে শব্দ প্ৰদূষণ প্ৰথম কথা লগতে সলকানে হয় হয় কামখিনি কিন্তু আর সেইটো শুৱনিটো নাহে পথাৰখনৰ তো এইটো আচলতে শুৱনি আচলতে পথাৰৰ শুৱনি বুলি ক'লে খেতিৰ এইটোও শুৱনি দেখা পাইছে আপোনালোকে এইখিনি আৰু এনেকুৱা ধৰণৰ ভিডিঅ' মই দিবলৈ চেষ্টা কৰি থাকোঁ তো আপোনালোকৰ কাৰণে চেষ্টা কৰোঁ আৰু ৰাতিপুৱা খুব সোনকালে উঠিছোঁ প্ৰায় পাঁচটা চাৰে পাঁচটা বজাতে তো এইখিনি এটা কষ্ট হৈছে খুব কষ্ট মানে ৰাতিপুৱা উঠা এনেকৈ অভ্যাস নাই তো দেখা পাইছে আপোনালোকে ইয়াৰে হালটো কেনেকৈ বাঢ়ি আছে
তো এইখিনিয়ে আর কিবা যদি খেতির বিষয়ে কোনোবার যদি কোনোবা যদি ভালদরে বুঝাব জানে বা কব পারে পথারত আহি তো মোক কন্টেক্ট করব পারে তো মই আহি ধুনিয়াকে ভিডিওটো বনাম তো আমি ভিডিওটো ইয়াতে সমাপ্ত করো যেহেতু গাড়ি আরম্ভ করছিল তো ভিডিওটো গাড়িতে করো তো যদি ভাল লাগে তাহলে শেয়ার করে দিবা বিশেষ করে খেতি স্পেশাল ভিডিও নাই গং গর এটা কথা আর ওয়ান স্টারক সাপোর্ট করো ভাল কাম করি আছে চেষ্টা করি প্রত্যেক দিনকো আপনালো এনেকা ভাল কন্টেন্ট দিবলে চেষ্টা করি যাব ধন্যবাদ চেষ্টা করি আছো আর আমি 1% করা নাই তাক লাগি পাঁচক লাগি করে যাম আপনারা যদি সাপোর্ট করে থাকে ধন্যবাদ।